নমস্কাৰ আজিৰ এই ভিডিঅ'টো জানোৱা হওক তোলা ৰাখিৰ ব্যক্তিসকলৰ বাবে অক্টোবৰ মাহটো কেনেকুৱা যাব ৰ আৰু দন্তত এই দুটা শৰেৰে যিসকল ব্যক্তিৰ নাম আৰম্ভ হয় তেওঁলোকৰ হৈছে তোলা ৰাখি চ' এই ভিডিঅ'টো চাই যদি ভাল লাগে তেতিয়াহ'লে এই দুটা শৰে নাম আৰম্ভ হোৱা ব্যক্তিসকলৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আজিৰ এই ভিডিঅ'টোত আমি এইবিলাক পইণ্ট আলোচনা কৰিম স্বাস্থ্য উপাৰ্জন ধন সঞ্চয় চৰকাৰী চাকৰি বা ব্যৱসায়ৰ ক্ষেত্ৰত ভাগ্য পিতা ধৰ্ম বা গুৰুজনাৰ ক্ষেত্ৰত প্ৰেম প্ৰসংগ বা বিবাহৰ ক্ষেত্ৰত সাধাৰণ শিক্ষা উচ্চ শিক্ষা এই সকলোবিলাক দিশ আজিৰ এই ভিডিঅ'টোত ভালদৰে আলোচনা কৰিম ছ' এই ভিডিঅ'টো শেষলৈকে চাই থাকিব আপুনি যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভৱিষ্যতে আপলোড কৰা ভিডিঅ' ন'টিফিকেশ্যন পাবৰ বাবে বেলাইকণটো চি অল চিলেক্ট কৰি দিব প্ৰথমতে জানো হওক আপোনালোকৰ স্বাস্থ্যৰ ক্ষেত্ৰত ৰাখিৰ অধিপতি ৰাখিতে আছে এইটো এটা অতিশয় ভাল স্থিতি শুক্ৰ গ্ৰহটো তেৰ তাৰিখলৈকে ইয়াতে আছে তাৰপিছত মংগল গ্ৰহটো ৰাশিত যাব ইয়াতে শুক্ৰ গ্ৰহটো এক প্ৰকাৰে নিউট্ৰেল বুলি ক'ব পাৰি শুক্ৰ গ্ৰহটো ধন সম্পত্তিৰো কাৰক হয় চ' বিভূতি বৈভৱ ধন সম্পত্তি আপোনালোকৰ সুখ ভোগৰ সামগ্ৰী এইবিলাকৰ কাৰক হৈ যায় চ' সেইকাৰণে বৰ্তমান সময়ছোৱাত আপোনালোকে শুক্ৰ গ্ৰহটোৰ ফালৰ পৰা যথেষ্ট খিনি ভাল ফল পাব পাৰিব তাৰমানে শুক্ৰ গ্ৰহটোৰ এইখিনি সময়ত স্থিতি যথেষ্ট ভাল সুখ ভোকৰ কাৰণে ভাল হব আপোনালোকৰ ধন সম্পত্তি বৃদ্ধিৰ কাৰণে ভাল হব আৰম্ভণি সময়ছোৱাত চবচে বেষ্ট আপোনালোকৰ দেহৰ ৰোগ প্ৰতিৰোধ ক্ষমতা ইমিউনিটি ছিষ্টেমটো ষ্ট্ৰং থাকিব ৰোগৰ স্থানত ৰাহুৰ স্থিতি থকাৰ কাৰণে ৰোগৰ স্থানত বা মই ইয়াতে দেখুৱাই দিছোঁ ৰোগৰ স্থানত ৰাহুৰ স্থিতি থকাৰ কাৰণে কিছুমান মানে ধৰি লওক এলাৰ্জি ৰিলেটেড যিবিলাক বেমাৰ হয় যেনেকুৱা ধৰি লওক হাৱজনিত যিবিলাক বেমাৰ হয় যেনেকুৱাকৈ চৰ্দি কাহ এনেকুৱা ধৰণৰ বেমাৰ হৃদৰোগ বা জ্বলন বা উশাহত কষ্ট পোৱা বা কাৰোবাৰ মিৰ্গী বেমাৰ যদি হৈ আছে বা পাইলছৰ প্ৰব্লেম যদি পাই আছে বিষক্ৰিয়া বা ভ্ৰান্তিজনিত বেমাৰ এইবিলাক হৈ যায় ৰাহু ৰিলেটেড বেমাৰ চ' বৰ্তমান সময়ছোৱাত আপোনালোকে এইবিলাক বেমাৰৰ ক্ষেত্ৰত সাৱধানটো হ'বই লাগিব কিন্তু এনেকুৱা নহয় যে এইখিনি সময়ছোৱাত বেছি ভুক্তভোগী হৈ যাব কাৰণ শুক্ৰ গ্ৰহটো বৰ্তমান ষ্ট্ৰং স্থিতিত আছে মজবুত অৱস্থাত আছে আপোনালোকৰ ইমিউন ছিষ্টেম দেহৰ ৰোগ প্ৰতিৰোধ ক্ষমতা যথেষ্ট মজবুত থাকিব এতিয়া জানো আপোনালোকৰ যেতিয়া পেটৰ স্থানত আছে শনি গ্ৰহটো পাকস্থলীৰ যেতিয়া স্থান হয় ইয়াতে শনি গ্ৰহটোৰ স্থিতিৰ কাৰণে আপোনালোকৰ গেষ্ট্ৰিক হৈ কিনে কিন্তু অলপ পেটৰ বিখ পৰ্যন্ত কৰি দিব পাৰে এইখিনি সময়ছত পেটৰ বিখ বা আপোনালোকৰ হজম শক্তিটো এইখিনি সময়ছত অল স্লো হ'ব পাৰে সো আপোনালোকে জিমান খাব পাৰে তাত অলপ কম পৰিমাণে খাব পাৰিলে আপোনালোকৰ কাৰণে বেছি ভাল ৰিজাল্ট পাব পাৰিব বিয়ৰ স্থানত আপোনালোকে দেখিবলৈ পাইছে যে ইয়াতে সারিতা গ্ৰহৰ স্থিতি আছে আৰু ইয়াতে 17 তাৰিখৰ পিছত ৰবি গ্ৰহটো আগুৱাই যাব ইয়াতে আহিব বুধ গ্ৰহটো ইয়াৰ দহ তাৰিখৰ পিছত ইয়াতে আহিব আগা পিছা হৈ থাকিব কিন্তু এইখিনি সময়ছোৱাত আপোনালোকৰ পেটৰ অলপ কমপ্লেইন থাকিব পাৰে স্কিনজনিত বা এলাৰ্জিজনিত প্ৰব্লেম এইখিনি তাৰপিছত এতিয়া জানো আপোনালোকৰ উপাৰ্জন বা সঞ্চয়ৰ ক্ষেত্ৰত কেনেকুৱা হ'ব উপাৰ্জনৰ যিটো ঘৰ হয় এইটো ঘৰৰ মালিক হ'ল ৰবি ৰবি আছে দ্বাদশ ঘৰত সোতৰ তাৰিখলৈকে চ' আপোনালোকৰ এইখিনি সময়ছোৱাত উপাৰ্জন কৰিবলৈ যাওঁতে ইনভেষ্টমেণ্ট বা খৰচো অধিক হ'ব পাৰে বা এনেকুৱা হ'ব পাৰে যে উপাৰ্জন কৰিব পাৰিব নাই কিন্তু ইনভেষ্টমেণ্ট হৈ বেছি যাই আছে বা আপোনালোকৰ যদি এখন দোকান আছে বস্তু মাল বস্তু আনি কিনে থৈ দিছে কিন্তু বিক্ৰী কৰিব পৰা নাই এনেকুৱা ধৰণৰ হ'ব পাৰে সোতৰ তাৰিখৰ পিছৰ সময়ছোৱা ৰবি আপোনালোকৰ ৰাখিত যাব ৰবি ৰাখিত যাব যদিও এইটো মানে ৰবিৰ কাৰণে হৈ যায় নিচস্ত ৰাখি চ' বৰ্তমান সময়ছোৱাত বৰ এটা ভাল ৰিজাল্ট পাবৰ কাৰণে এইখিনি সময়ছোৱাত ক'ব নোৱাৰি কাৰণ যিহেতু ৰবি লগ্নত কাৰক হৈ যায় কিন্তু নিচস্ত ৰাখি তাৰমানে কেনেকুৱা আপোনালোকে অলপমান মানে দুগুণ এটা চেষ্টা যদি কৰিব পাৰে তেতিয়াহ'লে আপোনালোকে ইনকামৰ ক্ষেত্ৰত যথেষ্টখিনি বৃদ্ধি কৰিব পাৰিব চৰকাৰী চেক্টৰৰ ফালৰ পৰা আপোনালোকে এইখিনি সময়ছোৱাত চাপৰ্ট বা সহায় লাভ কৰিব পাৰিব মানে চৰকাৰী চেক্টৰত যিসকলে কাম কৰি আছে বহুত ভাল ফালে লাভ কৰিবলৈ পাৰিব মংগল গ্ৰহটোৰ স্থিতি ইয়াতে দেখুৱাই দিছোঁ মংগল গ্ৰহটো হৈ গ'ল আপোনালোকৰ কাৰণে ইয়াতে মানে ধনস্থানৰ মালিক এইটো ঘৰত বৃহস্পতিৰ দৃষ্টি আছে আৰু তেৰ তাৰিখৰ পিছত শুক্ৰ গ্ৰহটো ইয়াতে আহিব তাৰপিছত আপোনালোকৰ যিহেতু এইটো ধনুস্থানৰ ঘৰৰ মালিক মংগল গ্ৰহটো ভাগ্যস্থানত আছে ইয়াতে বিশ তাৰিখলৈকে আছে তাৰপিছত মংগল গ্ৰহটো নিশ্বস্ত ৰাখিত যাব যদিও এইটো হৈছে কৰ্মস্থান কৰ্মস্থানত মংগল গ্ৰহটো ইয়াতে এটা বিশেষ কাৰক হৈ যায় মংগল গ্ৰহটোৱে আপোনালোকক কষ্ট কৰোৱাই এইখিনি সময়ছোৱাত ছাকচেছ দিয়াব ছাকচেছ পোৱাৰ কাৰণে মংগল গ্ৰহটো ইয়াতে এটা বিশেষ ভাল গ্ৰহ হৈ যায় চ' এইখিনি সময়ছোৱাত কেৱল পৰাক্ৰম কৰক মংগল গ্ৰহটো যিহেতু পৰাক্ৰমৰ কাৰক হৈ যায় নিজৰ ভাই ভনীৰ কাৰক হৈ যায় এইখিনি সময়ছোৱাত নিজৰ সৰু যিবিলাক ভাই ভনী আছে তেওঁলোকৰ ফালৰ পৰা যদি চাপৰ্ট লাভ কৰিব পাৰে বা সহায় লাভ কৰিব পাৰে তেতিয়াহ'লে আপোনালোকৰ এইখিনি সময়ছোৱাত মানে ধৰি লওক বহুখিনি ভাল ৰিজাল্টে পাব পাৰিব এতিয়া দেখুৱাই দিছোঁ আপোনালোকৰ চাকৰি বা ব্যৱসায় অৰ্থাৎ চৰকাৰী চাকৰি বা ব্যৱসায়ৰ ক্ষেত্ৰত কৰ্মস্থানৰ মালিক হৈছে চন্দ্ৰগ্ৰহটো এটা ফাষ্টেষ্ট মুভিং প্লেনেট হয় দুদিনৰ মূৰে মূৰে এটা ঘৰ আগুৱাই যাই থাকে এইটো ঘৰত গোটেইটো মাহ দৃষ্টি আছে ৰাহুৰ আৰু এইটো ঘৰৰ ওপৰত মংগল গ্ৰহটো আহিব বিছ তাৰিখৰ দিনা চ' বিশ তাৰিখৰ পিছত মংগল গ্ৰহটো যদিও নিশস্ত হ'ব বাৰে বাৰে কৈছোঁ যে আপোনালোকৰ ধনস্থানৰ মালিক হয় ধনস্থানৰ মালিক আৰু ব্যৱসায়ৰ ঘৰৰ মালিক চব এইমাত্ৰ যে ক'লোঁ যে চাকৰি আৰু ব্যৱসায় ব্যৱসায়ৰ ঘৰৰ মালিক যেতিয়া কৰ্মস্থানত আহে ইয়াতে নিজভংগৰ ৰাজযোগটো আপোনালোকে এক্টিভ কৰাব লাগিব কেনেকুৱাকৈ এক্টিভ কৰিব নিজৰ চেষ্টাৰ বলত চেষ্টাৰ বলত যেতিয়া নিজ ভংগ ৰাজযোগটো এক্টিভ কৰিব পাৰিব তেতিয়া আপোনালোকৰ কৰ্মস্থানত বিশেষ উন্নতি পাব পাৰিব মংগল গ্ৰহটোৰ ফালৰ পৰা আপোনালোকে এইখিনি সময়ছোৱাত যথেষ্টখিনি সহায় সুবিধা লাভ কৰিবলৈ পাৰিব তাৰমানে আপোনালোকে কষ্ট কৰিব পৰা ক্ষমতাটো মজবুত হ'ব আপোনালোকে যদি গ্ৰহটো ৰিলেটেড ব্যৱসায় কৰি আছে তেতিয়াহ'লে বিশেষ ভাল ব্যৱসায় কোনবিলাক হ'ব কিছুমান মানে ইনষ্ট্ৰুমেণ্টচ ৰিলেটেড যিবিলাক ব্যৱসায় হয় অস্ত্ৰ শস্ত্ৰ বা যেনেকুৱা দাক কটাৰীৰ ব্যৱসায়ো হ'ব পাৰে তাৰপিছত আছে দাক কটাৰীটো অৱশ্যে শনি গ্ৰহটোৰ আণ্ডাৰত আহি যায় কাৰণ লোহাৰ বস্তু হৈ যায় এইটো চ' মেচিনাৰী ৰিলেটেড যিবিলাক ব্যৱসায় হয় এইবিলাক মংগলৰ ৰিলেটেড ব্যৱসায় ড্ৰাইভাৰ বা কাঠমিস্ত্ৰী বা ভূমি বা যাত্ৰা বা দাঁত ইটাৰ ভঁটা বেকাৰী জুই শক্তি বিভাগ মেকানিকেল ইঞ্জিনিয়াৰ অস্ত্ৰোপচাৰ ডক্তৰ এইবিলাক ধৰণৰ কিবা যদি আপোনালোকৰ নিজস্ব ব্যৱসায় আছে তেতিয়াহ'লে আপোনালোকে বহুত ভাল ফল পাব পাৰিব এইখিনি সময়ছোৱাত যথেষ্টখিনিয়ে ভাল ৰিজাল্ট পাব পাৰিব তাৰপিছত এতিয়া দেখুৱাই দিছোঁ যিহেতু আপোনালোকৰ কৰ্মস্থানৰ কৰ্মস্থানৰ কথা কৈ আছোঁ চ' কৰ্মস্থানৰ ক্ষেত্ৰত চাকৰিৰ ঘৰটো চালে চাকৰিৰ ঘৰত ইয়াতে বা কম্পিটিশ্যনৰ ঘৰ যিটো হয় কম্পিটিশ্যনৰ ঘৰত ইয়াতে ৰাহুৰ স্থিতি আছে ৰাহুৰ স্থিতি বেয়া নহয় হা ইয়াতে ৰাহুৰ স্থিতি আপোনালোকক কম্পিটিটিভ একজামত ইয়াতে সহায় কৰিব আপোনালোকৰ কিছুমান ক্ৰিয়েটিভ টেলেণ্টৰ জৰিয়তে কিছুমান নোৱাৰা কামো আপোনালোকে ধৰি লওক আইডিয়া আহি পেলাই আপোনালোকে ছ'লভ কৰিব পাৰিব ঠিক আছে এনেকুৱা হয় যে এইটো বস্তু মই নাজানো কিন্তু আপোনালোকৰ মানে ডিমাগটো লাগে মানে ব্ৰেইনৰটো ইউজ কৰি আপোনালোকে এইখিনি সময়ছোৱাত ছাকচেছ লাভ কৰিব পাৰিব কম্পিটিটিভ একজামৰ ক্ষেত্ৰত ভাল দেখা গৈছে তাৰপিছত এতিয়া জানো হওক আপোনালোকৰ ভাগ্য পিতা ধৰ্ম বা গুৰুজনৰ ক্ষেত্ৰত কেনেকুৱা হ'ব ভাগ্যস্থানত দেখিবলৈ পাইছে মংগল গ্ৰহটো আছে মংগল গ্ৰহটো এটা খঙাল প্লেনেট হয় মংগল গ্ৰহটো সংগ্ৰাগৰ প্লেনেট হয় চ' বৰ্তমান সময়ছোৱাত অলপ সংগ্ৰাগ আহিব পাৰে আপোনালোকৰ এইখিনি সময়ছোৱাত বা গুৰুজনৰ ফালৰ পৰা এইখিনি সময়ছোৱাত ষ্ট্ৰিক্ট বিহেভিয়াৰ আহিব পাৰে মংগল গ্ৰহটোৰ স্থিতি যিহেতু আপোনালোকৰ ভাগ্যস্থানত আছে এইটো এটা অতিশয় ভাল স্থিতি বুলিয়ে ক'ব পাৰি আপোনালোকৰ কাৰণে এইখিনি সময়ছোৱাত পিতা বা গুৰুজনাই আপোনালোকৰ কাৰণে কষ্ট কৰিব এইখিনি সময়ছোৱাত আপোনালোকে ছাপৰ্ট লাভ কৰিব পাৰিব আপোনালোকে যদি কিবা কামত ধৰি লওক নিজে কৰিব পৰা নাই তেতিয়াহ'লে শিক্ষাগুৰু বা আপোনালোকৰ যিবিলাক ধৰ্মীয় গুৰু হ'ব পাৰে কোনোবা মাৰ্গদৰ্শক হ'ব পাৰে বা দেউতাৰ ফালৰ পৰা চাপোৰ্ট লাভ কৰিব পাৰিব এইখিনি সময়ছোৱাত কেৱল অলপ সংৰাগটো নিজে কণ্ট্ৰলত ৰাখিব পাৰিব লাগিব কাৰণ মংগল গ্ৰহটো যেতিয়া নিশ্বস্ত ৰাখিত যাব ইয়াতে মই দেখুৱাই দিছোঁ আপোনালোকক মংগল গ্ৰহটো যেতিয়া ইয়াৰ পৰা ইয়াতে যাব নিচস্থ ৰাখিত যাব আপোনালোকৰ কৰ্মস্থানতো আহি যাব কৰ্মক্ষেত্ৰত তেওঁলোকে তেওঁলোকৰ পৰা সহায় যদি ল'ব পাৰে মানে পিতা বা গুৰুজনৰ ফালৰ পৰা যদি ছাপৰ্ট লাভ কৰিব পাৰে তেতিয়াহ'লে এইটো আপোনালোকৰ কাৰণে অতিশয় ভাল হৈ যাব এইটো আপোনালোকৰ কাৰণে আটাইতকৈ পজিটিভ ৰিজাল্ট পাব পাৰিব তাৰপিছত ইয়াতে আপোনালোকৰ গুৰুজনা বা ধৰ্ম কৰ্মৰ ক্ষেত্ৰত বৰ এটা এইখিনি সময়ছোৱা ভাল নহয় কাৰণ এইটো ঘৰৰ মালিক বুধ গ্ৰহটো দ্বাদশস্থ হৈ আছে দহ তাৰিখৰ পিছত যদিও লগ হ'ব কাৰণ বুধ গ্ৰহটো এটা ধৰ্ম কৰ্মৰ ক্ষেত্ৰত বিশেষ এটা কাৰক গ্ৰহও নহয় চ' ইয়াতে এতিয়া আহিছোঁ নেক্সট পইণ্টটোলৈকে আপোনালোকৰ প্ৰেম প্ৰসংগ বা বিবাহৰ ক্ষেত্ৰত আপোনালোকৰ লাভ ৰিলেশ্যনশ্বিপ বা বৈবাহিক জীৱনত কেনেকুৱা হ'ব আপোনালোকৰ প্ৰেম প্ৰসংগৰ স্থানত দেখিবলৈ পাইছে যে শনিগ্ৰহটোৰ স্থিতি আছে অলপ বিৰক্তিভাৱ অহাটো স্বাভাৱিক আপোনালোকৰ মনৰ কিবা নহয় কিবা ক্ষেত্ৰত পটককৈ হতাশাগ্ৰস্ত বা আপোনালোকৰ ডিপ্ৰেশ্যনজনিত কাৰণ আহি যাব পাৰে শনিগ্ৰহটোৰ দৃষ্টি আছে আপোনালোকৰ এইটো ঘৰত এইটো ঘৰ হৈছে আপোনালোকৰ জীৱনসংগিনীৰ ঘৰ বি যিসকল বিবাহিত আছে তেওঁলোকৰ কাৰণেও কৈছোঁ শনিৰ তৃতীয় দৃষ্টি আছে ইয়াৰ পৰা ফেমিলি স্থানত আপোনালোকৰ হাজবেণ্ড বা ৱাইফৰ ফেমিলি স্থানৰ কাৰণে ভাল আপোনালোকৰ মানে স্প'চৰ ফেমিলি স্থানৰ পৰা সেইখিনি সময়ছোৱাত চাপৰ্ট পাব পাৰিব বৃহস্পতিৰ স্থিতি ভাল এইখিনি সময়ছোৱাত নিজৰ হাজবেণ্ডৰ ফেমিলি বা নিজৰ ৱাইফৰ ফেমিলি স্থানৰ পৰা আপোনালোকৰ ছাপৰ্ট দেখা গৈছে এইটো ঘৰত শুক্ৰ গ্ৰহটোৰ যিহেতু দৃষ্টি আছে নিজৰ প্ৰতি বা পত্নীৰ সৈতে এইখিনি সময়ছোৱাত সুখ সম্ভ বা আপোনালোকৰ ঘূৰা ফুৰা এইবিলাক ক্ষেত্ৰত বিশেষ ভাল দেখা গৈছে শনিগ্ৰহটোৰ স্থিতি আপোনালোকৰ লাভ ৰিলেশ্যনশ্বিপৰ ঘৰত থকাৰ কাৰণে এইখিনি সময়ছোৱাত নিজৰ হতাশা বা কিছুমান নিগেটিভ থিংকিং অহাটো খুব স্বাভাৱিক আপোনালোকে ডিপ্ৰেছ হ'ব নালাগিব কিন্তু এইখিনি সময়ছোৱাত শনিগ্ৰহটোৰ আপোনালোকৰ জন্মকুণ্ডলীত স্থিতি কি আছে সেইটো চাব লাগিব সেইটো অনুযায়ী আপোনালোকে কিছুমান ডিচিশ্যন ল'ব পাৰিব লাগিব আপোনালোকৰ কাৰণে যিটো ভাল এইখিনি সময়ছোৱাত তাৰমানে কেনেকুৱা হয় বেছি আপোনালোকৰ লাভ ৰিলেশ্যনশ্বিপৰ ক্ষেত্ৰত যদি আপোনালোকৰ ইণ্টিমেচি বাঢ়ি যায় তেতিয়াহ'লে আপোনালোকৰ কিন্তু প্ৰব্লেম ক্ৰিয়েট কৰিব চ' এটা সামান্য এটা ডিষ্টেঞ্চ

এইটো ঘৰৰ মালিক আপোনালোকৰ শনিগ্ৰহটো যায় কিনে যিহেতু বুদ্ধিস্থানত আছে এইটো ক্ষেত্ৰত ভাল যিসকলে ছাইন্স পঢ়ি আছে বা আপোনালোকৰ টেকনিকেল এডুকেশ্যনত যাবলৈ বিচাৰি আছে তেওঁলোকৰ কাৰণে এইখিনি সময়ছোৱা বহুতেই ভাল ৰিজাল্ট পাব পাৰিব শনিগ্ৰহটোৰ স্থিতি আছে আপোনালোকৰ এইটো বুদ্ধিস্থানত বুদ্ধিস্থানত থাকিলে যিসকলে চিভিল ইঞ্জিনিয়াৰিং বা আৰ্কিটেকচাৰ ৰিলেটেড কিবা যদি পঢ়ি আছে বা জৰীফ ৰিলেটেড বা মাটি বাৰীৰ মণ্ডল কোনোবা যদি পঢ়ি আছে এইবিলাক ক্ষেত্ৰত ভাল আপোনালোকৰ যদি চিভিল ছাৰ্ভিচৰ কাৰণে প্ৰিপেৰেশ্যন কৰিব বিচাৰি আছে এইখিনি সময়ছোৱা আপোনালোকৰ কাৰণে ভাল আৰু এইটো বছৰৰ শেষলৈকেও ভাল অহা বছৰৰো আৰম্ভণি সময়ছোৱা ভাল আছে এইবিলাক ক্ষেত্ৰত যথেষ্ট ভাল ফল লাভ কৰিবলৈ পাৰিব সাধন শিক্ষাৰ ঘৰত ইয়াতে কেটুৰো দৃষ্টি আছে আৰু মংগল গ্ৰহটোৰো দৃষ্টি আছে আৰু বিশ তাৰিখৰ পিছত মংগল গ্ৰহটো যেতিয়া ইয়াতে যাব আপোনালোকৰ মংগল গ্ৰহটোৰ দৃষ্টি আকৌ ইয়াতে আহিব চ' মুঠতে চাবলৈ গ'লে এইখিনি সময়ছোৱাত আপোনালোকৰ টেকনিকেল এডুকেশ্যনৰ কাৰণে বহুত ভাল সাধন শিক্ষাৰ ক্ষেত্ৰতো যথেষ্টখিনি ভাল ৰিজাল্ট কৰিব পাৰিব এইখিনি সময়ছোৱাত বৃহস্পতিৰ দৃষ্টিও আপোনালোকৰ ইয়াৰ পৰা সাধন শিক্ষাৰ ঘৰত আছে কিন্তু বৃহস্পতি এটা সংঘৰ্ষৰ ঘৰৰ পৰা দৃষ্টি দিছে তাৰমানে আপোনালোকৰ মেমৰি শক্তি যিটো হয় মনোযোগ ৰাখিব মনোযোগ দিব পৰা শক্তি সেইটো অকণমান আপোনালোকে তোলা ৰাখিৰ ব্যক্তিসকলৰ বাবে অক্টোবৰৰ মাহটো কেনেকুৱা যাব গোটেইখিনিয়ে জানিলো ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্টত নিশ্চয় জনাব আপুনিও যদি আপোনাৰ বিষয়ে জানিব বিচাৰে তেতিয়াহ'লে হোৱাটছআপত কণ্টেক্ট কৰিব পাৰে ধন্যবাদ এইটো ভিডিঅ'ত আগবঢ়োৱা জ্ঞানখিনিৰ পৰা যদি আনৰো উপকাৰ হ'ব ভাবে তেনেহ'লে বন্ধুবৰ্গ আত্মীয় স্বজন আৰু চিনাকী মানুহৰ সৈতে শ্বেয়াৰো কৰিব আপোনালোকে নেক্সট ভিডিঅ' কিহৰ ওপৰত চাব বিচাৰে কমেণ্টত জনাব ধন্যবাদ